গুড ইভিনিং, জয় হিন্দ, জয় ভারত। স্বাগতম জানালো ডিফেন্স আসাম ইউটিউব চ্যানেল। সৌভানী সকল, আসাম রাইফলম্যান নিউ ভেকেন্সি নিউ রিক্রুটমেন্ট 2023। যদিহে আপনাদের আসাম রাইফল 2023 এই পদবিলাক যদি আপনাদের এপ্লাই করম ভাবিছে, তেতিয়াহলে আপনাদের মেট্রিক পাস করলেও এপ্লাই করব পারিব, টেন পাস করলেও আপনাদের এপ্লাই করব পারিব। বয়স সময়সীমা কিমানপরা কিমান লাগে দিছে, টোটাল ভেকেন্সি কিমান আছে, ফুল ডিটেইলস সকালে ভিডিওর জড়িয়ে আপনাদের দিবলে বিচারিছো। সো ভিডিওটি সম্পূর্ণরূপে চাই থাকিব। আর যদিহে আপনাদের আমাজনের প্রথমবার কারণে আছে, তাহলে চ্যানেলটি সাবস্ক্রাইব করে লোক, আর ভিডিও ডেসক্রিপশনে এপ্লাই করা লিঙ্ক আর ফুল এডভার্টাইজমেন্টের ডিটেলস দিয়া আছে, গিয়ে পিনে আপনাদের চেক আউট করে লব। সো বন্ধুমানী ভিসকল, আসাম রাইফল নিউ ভেকেন্সি নিউ রিক্রুটমেন্ট 2023 এপ্লাই প্রসেস অনলাইন যোগেদি এপ্লাই করব লাগবে। এপ্লাই লাস্ট ডেট 19/3/2023, 19 মাসলে আপনাদের এপ্লাই করব পারিব। টোটাল পোস্ট 600টা পদ, আপনাদের দেখবলে পাওয়া যাব। পোস্ট নেম ট্রেডম্যানস এন্ড টেকনিক্যাল, জব লোকেশন অল ইন্ডিয়া। আসাম রাইফল রিক্রুটমেন্ট এজ লিমিটেড 2023, মিনিমাম 18 বছর হব লাগিব, ম্যাক্সিমাম আপনাদের 25 বছরলৈকে এপ্লাই করে লোক পারিব। কিন্তু আপনাদের ইয়াতে পোস্ট নেম আৰু আপোনালোকৰ এজ লিমিটেড ইয়াতে দিয়া আছে, কোনটো পোষ্টৰ কাৰণে কিমান বয়স সময়সীমা দিয়া আছে আপোনালোকে ইয়াতে ধুনীয়াকৈ চেক আউট কৰি ল'ব। ক্লাৰ্কৰ কাৰণে 18 বছৰৰ পৰা 25 বছৰলৈকে এপ্লাই কৰিব পাৰিব, কুকৰ কাৰণে 18 বছৰৰ পৰা 23 বছৰলৈকে এপ্লাই কৰিব পাৰিব, লগতে এজ ইলেকশ্যনো দিয়া হৈছে। এইবিলাকৰ ডিটেইলছ ধুনীয়াকৈ আপোনালোকে চেক আউট কৰি ল'ব, ভিডিঅ' ডেছক্ৰিপশ্যনৰ ফুল ডিটেইলছ দিয়া হৈছে। এডুকেশ্যন কোৱালিফিকেশ্যন, এডুকেশ্যন কোৱালিফিকেশ্যনবিলাক আপোনালোকে ধুনীয়াকৈ চাব, ইয়াতে আপোনালোকে ধুনীয়াকৈ চাব কোনটো পোষ্টৰ কাৰণে কি কি কোৱালিফিকেশ্যন বিচৰা হৈছে। ৱাচমেনৰ কাৰণে আপোনালোকে 10 পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব, বাৰবাৰ কাৰণে আপোনালোকে মেট্ৰিক পাছ কৰিলে এপ্লাই কৰিব পাৰিব, কুকৰ কাৰণে আপোনালোকে 10 পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। এইখিনি ধুনীয়াকৈ আপোনালোকে চেক আউট কৰি ল'ব, ভিডিঅ' ডেছক্ৰিপশ্যনৰ ফুল ডিটেইলছ দিয়া আছে, ধুনীয়াকৈ আপোনালোকে চেক আউট কৰি পিনে আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব। তাৰপৰা নেক্সট হৈছে আপোনালোকৰ এই পদবিলাকৰ ভেকেন্সি ডিটেইলছ। 600টা পদ আপোনালোকৰ মুকলি কৰা হৈছে, ইয়াতে আপোনালোকৰ ষ্টেট ৱাইজৰ ভেকেন্সিবিলাক দিয়া আছে, ধুনীয়াকৈ আপোনালোকে চেক আউট কৰি ল'ব। আমাৰ অসমৰ কাৰণে 18টা ভেকেন্সি দেখিবলৈ পোৱা যাব, এইখিনি ধুনীয়া আছে, আপোনালোকৰ ডিটেইলছবিলাক চাব। তাৰপৰা আসাম ৰাইফল ৰিক্ৰুইটমেণ্ট ছিলেকশ্যন প্ৰচেছ প্ৰথমতে অনুষ্ঠিত হ'ব, আপোনালোকৰ ফিজিকেল ষ্টেনা টেষ্ট, তাৰপৰা ফিজিকেল ইফিচিয়েন্সি টেষ্ট, তাৰপৰা ৰিটেন টেষ্ট, তাৰপৰা স্কিল টেষ্ট, তাৰপৰা ডকুমেণ্ট ভেৰিফিকেশ্যন অনুষ্ঠিত হ'ব, তাৰপৰা মেডিকেল টেষ্ট অনুষ্ঠিত হ'ব। এপ্লিকেশ্যন ফিজ গ্ৰুপ বি কাৰণে 200 ৰুপিজ কাটিব লাগিব, আৰু গ্ৰুপ চি কাৰণে 100 ৰুপিজ কাটিব লাগিব। এছ চি এছ টি ফেমিলিবিলাকে কোনো ধৰণৰ আপোনালোকে এপ্লিকেশ্যন ফিজ কাটিব নালাগে, পে'মেণ্ট মোড অনলাইন যোগেদি পে'মেণ্ট কাটিব লাগিব। ইম্পৰ্টেণ্ট ডেট এপ্লাই অনলাইন, এই পদবিলাকৰ এপ্লাই ষ্টাৰ্ট হৈছে 17/2/2023, 17 ফেব্ৰুৱাৰীৰপৰা এপ্লাই হৈ ষ্টাৰ্ট হৈছে, আৰু 19 মাৰ্চলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াতে ইম্পৰ্টেণ্ট ৱেবছাইটৰ লিংকো দিয়া আছে। লগতে আপোনালোকক এইখিনিতে জনাই থওঁ যে যোনসকল বন্ধু বান্ধৱীয়ে আৰ্মি, এ অ' চি, ট্ৰেডমেনছ এণ্ড ফায়াৰমেনত এপ্লাই কৰিছে, যদিহে আপোনালোকে ৰিটেন এক্সামৰ কাৰণে তৈয়াৰী কৰিছে, তেতিয়াহ'লে আপোনালোকৰ কাৰণে এখন বেষ্ট বুক লৈ আহিছোঁ। এখনৰ নাম হৈছে চাকচু এ অ' চি ট্ৰেডমেনছ এণ্ড ফায়াৰমেন। যদিহে বুকখন বাই কৰিম বুলি ভাবিছে, তেতিয়াহ'লে ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, গৈ পিনে বাই কৰি ল'ব পাৰিব। ইয়াতে আপোনালোকে এপ্লাই অনলাইন লিংকত ক্লিক কৰি আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব। যদিহে আপোনালোকে এই পদবিলাকৰ প্ৰতি ইণ্টাৰেষ্ট হয়, যদিহে এপ্লাই কৰিম বুলি ভাবিছে, তেতিয়াহ'লে ভিডিঅ' ডেছক্ৰিপশ্যনত এপ্লাই কৰা লিংক দিয়া আছে, গৈ পিনে চেক আউট কৰি পিনে এপ্লাই কৰিব পাৰিব। সেইটো আছিলে, যদি ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীকে চেক আউট চাই দিলে, বা জেহিন বনে মাতাম, জয় অসম, ধন্যবাদ।